गुड मॉर्निंग स्टूडेंट्स गुड मॉर्निंग सर आज हम तुम लोग विधि और विकल्प विषय हिगाउ ठीक আছে এটা হিকো কেনে কই বৃদ্ধি হয় কেনে কই বিকাশ বলবে জানিব মন যায় না পারো যায় আমি এটা হিকো অবস্থা বা কেসো অবস্থা পড়া ডাগর হবে এসবে লাই লাহে আহি আছো আমি কেনে কই ডাগর হব কেনে কই আমার বৃদ্ধি হয় কিমান বয়স পড়লে কি আমার বৃদ্ধি হই থাকে কেবল আমার জানিব মন যায় না যায় যায় নপতে এটি হিকো কেসো অবস্থা যেটা জন্ম হয় डांगर হয়নে আমাৰ হৰিটো বৃদ্ধি হয় আমি কিমান সময় লৈকে বৃদ্ধি হ'ব পাৰো কোৱা লৈকে 20 আৰু 21 বছৰ বয়সৰ লৈকে আমি কি হ' উপভয় হৈ থাকো হয়নে আমি ক্লাছ 6 ত জীৱাতটো আছিলোঁ এতিয়া লাহে লাহে ক্লাছ 8 তলে কি হ'ল আমি আগতে যথেষ্ট দিন উপভয় ডাঙৰ হৈ গৈ আছো হয়নে এইটো মানে তোমাৰ বৃদ্ধি আৰু এই বৃদ্ধিটো আমাৰ 20 বা 21 বছৰ লৈকে হৈ থাকিব মানে সীমিত অর্থাৎ আমি হেতু হিসাব কৰিব পৰা মেজার কৰিব পাৰো কিন্তু কি বুলি কওঁ হেতু কাৰণে কোয়ান্টিটেটিভ মানে আমি হেতু হিসাব কৰি উলিয়াব পাৰো মৃত্যু আগমুহূৰ্তলৈকে আমি কিমান বৃদ্ধি হলো হেতু আমি হিসাব কৰি উলিয়াব পাৰো কিন্তু বৃদ্ধিটো হৈ গৈ থাকে এটা ভূমিত বয়সলৈকে হেতু হয় আৰু এটা সময় হেতু ৰৈ যায় বিকাশ কিন্তু তেনেকুৱা নহয় বিকাশ হৈছে আমাৰ মৃত্যু অৱস্থালৈকে আমাৰ কি হয় বিকাশ ঘটি থাকে যিকোনো ক্ষেত্ৰত হ'ব পাৰে प्रथम शारीरिक विकास मैं बृद्धि एक দুবছৰ লৈকে
ঠিক আছে তিন নম্বরে হব বাইনকাল যেটো এতিয়া তোমালোক কই আছা হয় নে হয় এটো কাল হবে তোমালোক দু বছৰৰ পৰা 11 12 বছৰ লৈকে মানে ঠিক আছে চাৰি নম্বৰে হব কৈকৰ কাল যেটো 12 বছৰৰ পৰা ওপৰ 19 বছৰ লৈকে চলি থাকে আৰু এই কৈকৰ কালতে কি হয় আমাৰ শৰীৰৰ বিভিন্ন ধৰণৰ পৰিৱৰ্তন হয় আৰু আমি এই অৱস্থাতে সৰুৰ পৰা কি হৈ যাওঁ ডাঙৰ হৈ যাওঁ হয়নে তেন্তে এই কৈকৰ বিয়াৰ অৱস্থা কেনে বুলি কওঁ চাইকা গৰ্ভ অৱস্থা কেশৰ অৱস্থা বাল্যকাল আৰু কৈকৰ কাল হয়নে এতিয়া মই কি কৈছিলোঁ কাষ্টৰ অৱস্থা আগতে কৈছিলোঁ যে এই হিপকে জন্ম হোৱাৰ পিছত কি হয় লড়া সন্তান হয় আৰু কেতিয়াবা কি হয় ছোৱালী সন্তান হয় কেনেকৈ হ'ব তোমালোকক মই আগতে ক্ৰমজমৰ কথা কৈছিলোৱে যেতিয়া পুংজনন কোষ আৰু স্ত্ৰীজনন কোষৰ মিলন হয় তেতিয়াই কি হয় প্ৰজননৰ সৃষ্টি হয় আৰু এই প্ৰজননৰ ফলতে এটি নতুন শিশুৰ জন্ম হয় এটাই শিশুৰ জন্ম হ'লে আমি কি লাগিব ক্ৰমজম লাগিব মানুহৰ দেহত এতিয়া আমাৰ কি আছে ক্ৰমজম আছে মানে এতিয়া টোটেল ক্ৰমজম আমাৰ শৰীৰত কিমান থাকে 46 মোট ক্ৰমজম কিমান থাকে এতিয়া 46 আৰু ক্ৰমজম বিলাক সদায় জোৰ পাতি পাই থাকে এটা জোৰ কিমানকে থাকে বুলি জানা তোমালোকে গোটাকে থাকে মানে আৰু এই কাৰণে যদি জোৰ পাতি পাতি থাকে তেনেহলে 46 টা কেজৰা হ'ব 23 টা ক্ৰমজম আছে 23 জোৰ ক্ৰমজম আছে হয়নে আৰু এতিয়া যদি আমি চাওঁ জোৰ পাতি পাতি থাকে আৰু ক্ৰমজম বিলাক নামাকৰণ কৰিছে XX আৰু XY XX যদি হয় তেনেহলে এগৰাকী কি হ'ব মহিলা হ'ব গতে এক্সএক্স ক্ৰমোজম যাৰ আছে তোমাৰ দুটা হ'ব স্বামী বা মহিলা আৰু এক্সৱাই যাৰ আছে এবিলাক কি হ'ব লৰা বা পুৰুষ ঠিক আছে কথাটো গমতি কৈছানে যেতিয়া পুংজনন কোষৰ স্ত্ৰীজনন কোষৰ মিলন হয় তেতিয়া যদি মহিলাৰ পৰা মহিলাটো এক্সএক্স থাকে বেলেগ কোনো ক্ৰমোজম নাই মানে এক্সএ আহিব আৰু পুৰুষৰ পৰা যদি এক্সএ আহে তেতিয়া কি হ'ব এই মহিলাৰ পৰা আহিলে এক্স পুৰুষৰ পৰা আহিলে এক্স তেতিয়া কেশৰটো কি হ'ব স্বাভাৱিক হ'ব মানে আৰু মহিলাৰ পৰা হ'লে এক্স আহিব আৰু প্ৰজননৰ সময়ত যদি মহিলাৰ পৰা এক্স আৰু পুৰুষৰ পৰা ৱাই আহে তেতিয়া এইটো এক্স আৰু ৱাই হ'ব এক্স আৰু ৱাই হ'লে কি বুলি কৈছে তোমালোকক লৰা সন্তান হ'ব অহাটো বুজি পালে কেনেকুৱা হয় এতিয়া আমি তেনেহ'লে আজি কি বুজিলো আমি ইকুৱেটৰ কেশৰ অৱস্থাৰ পৰা কৈকৰ অৱস্থালৈ কেনেকৈ বৃদ্ধিৰ বিকাশ হয় বুজিলোঁ হয়নে ইকুৱেটৰ বিকাশৰ অৱস্থাবিলাকৰ বিষয়ে বুজিলোঁ আৰু এটা কেঁচুৱা কেনেকৈ ল'ৰা সন্তান হ'ব পাৰে কেনেকৈ ছোৱালী সন্তান হ'ব পাৰে সেই বিষয়ে বুজি পালোঁ হয়নে